আজিৰে প্ৰাৰম্ভ অসম বিধানসভাৰ বাজেট অধিৱেশন। ছয় মাৰ্চত বিত্তমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই উত্থাপন কৰিব বাজেট। আনহাতে অধিৱেশনত চৰকাৰৰ ব্যৰ্থতা দাঙি ধৰিবৰ বাবে প্ৰস্তুত হৈছে বিৰোধী। ত্ৰিছ মাৰ্চত অন্ত পৰিব এই অধিৱেশনৰ। অধিৱেশনৰ প্ৰথম দিনাই সদনৰ মজিয়া উত্তাল কৰাৰ সম্ভাৱনা বিৰোধীৰ। আমি পুনৰবাৰ জনাইছোঁ, আজিৰে প্ৰাৰম্ভ হৈছে অসম বিধানসভাৰ বাজেট অধিৱেশন। ছয় মাৰ্চত বিত্তমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই উত্থাপন কৰিব বাজেট। আনহাতে অধিৱেশনত চৰকাৰৰ ব্যৰ্থতা দাঙি ধৰিবৰ বাবে প্ৰস্তুত হৈছে বিৰোধী। ত্ৰিছ মাৰ্চত অন্ত পৰিব এই অধিৱেশনৰ। অধিৱেশনৰ প্ৰথম দিনাই সদনৰ মজিয়া উত্তাল কৰাৰ সম্ভাৱনা বিৰোধীৰ।